নমস্কাৰ এই সিরিজৰ আজিৰ ভিডিঅটোত আমি আপোনালোকক ইতিহাস প্ৰসিদ্ধ গংগাপুখুৰী দেখুৱাবলৈ ওলাইছোঁ কিংবদন্তী মতে আৰিমত্ত ৰজাৰ কৰতলীয়া ফেঙুৱা ৰজাৰ ৰাজপুৰোহিত সুবৰ্ণকুৰিহা গাঁৱৰ গংগাধৰ বিপ্ৰয় বৰকুৰিহা গাঁৱত এক বৃহৎ পুখুৰী খন্দাইছিল কিন্তু গভীৰতম স্তৰলৈ খন্দাৰ পিছতো পুখুৰীত পানী নোলোৱাত চিন্তান্বিত বিপ্ৰয় সপোনত দেখিলে যে জলদেৱতাৰ ওচৰত নিজ দুহিতাক সম্প্ৰদান কৰিলেহে পুখুৰীত পানী ওলাব সেইমতে বিপ্ৰয় গংগাৰ পাৰত গৈ নিজ দুহিতাক জলদেৱতাৰ সন্তুষ্টিৰ অৰ্থে দান কৰিছিল আশ্চৰ্যকৰভাৱে বিপ্ৰয় মহাদানৰ ফলত গংগাৰ পানীৰে পুখুৰী পৰিপূৰ্ণ হৈছিল গংগাধৰ বিপ্ৰৰ মহাদানৰ কৃতজ্ঞতা আৰু গংগাৰ পানীৰ সম্পৃক্ততাত পুখুৰীটো গংগাপুখুৰী ৰূপে পৰিচিত হ'ল এই গংগাপুখুৰীৰ পাৰতে 1924 চনত সুদূৰ গৌৰীপুৰ নিবাসী স্বৰ্গীয় তাৰানাথ গোস্বামীৰ পৌৰহিত্যত চহাগয়াৰ সহযোগত শ্ৰী শ্ৰী মহাবিষ্ণুযজ্ঞ আৰু বাসন্তী পূজাৰ শুভাৰম্ভ হৈছিল তেতিয়াৰে পৰা চ'ত মাহৰ শুক্লা ষষ্ঠীৰ পৰা দশমীলৈ পাঁচদিনীয়াকৈ এই আধ্যাত্মিক অনুষ্ঠান চলি আহিছে পুখুৰীটোৰ নিচে কাষেৰে বৈ যোৱা এইখন পাগলাদিয়া নদী আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভৱিষ্যতেও আমি অসমৰ প্ৰত্যেক জিলাৰ পৰ্যটনৰ সম্ভাৱনা থকা ঠাইবোৰ আপোনালোকৰ আগত আকৰ্ষণীয় ৰূপত দাঙি ধৰিবলৈ চেষ্টা কৰিম ধন্যবাদ